পূজাৰ প্ৰস্তুতিটো আপোনালোকে দেখা পাইছে ফিল্ডত, ভালেখিনি আগবাঢ়িছে। আমাৰ এইবেলি 89 সংখ্যক পূজা, 89 ইয়াৰ্ছ, 1933 আৰম্ভ হৈছিলে। পূজা প্ৰস্তুতি হিচাপত ক'ব গ'লে আমি কোভিড প্ৰটকলটো সম্পূৰ্ণৰূপে মানিব লাগিব। আমি মহকুমা প্ৰশাসনৰ পৰা হেৰি লৈছোঁ, অনুমতি লৈছোঁ, তেখেতসকলে যিখিনি নীতি নিয়ম বান্ধি দিছে সেইখিনিৰ ভিতৰতে মেলা পোহৰবিলাকো আমাৰ ফিল্ডৰ যিমান আকৃতি হয় আকাৰ হয় সেই হিচাপত আমি সীমিত সংখ্যক বহাইছোঁ। আৰু আপোনাৰ সপ্তমী, অষ্টমী, নৱমী তিনিদিনত ৰাতি নাগাৰা নাম হ'ব। 11টা বজাত আমি শেষ কৰিব লাগিব চৰকাৰী নিৰ্দেশনা মতে। 8টাৰ পৰা 11টালৈকে নাগাৰা নাম হ'ব, বাকী দিনত ওজাপালি। আৰু নৰ্মেল আমাৰ সময়টো সময় আমাৰ জগদ্ধাত্ৰী পূজাত ত্ৰিসন্ধ্যা পূজা হয়, ত্ৰিকালীন হয়, ৰাতিপুৱা দুপৰীয়া ৰাতি, সেই যিটো তিথিমতে যিটো সময় সেই সময় হিচাপতে পূজাটো হ'ব। বাকী ৰভা লাইট এইবিলাক দেখা পাইছে, আটাইখিনি হৈছে। সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠান আমি কৰা নাই বাৰু। একচুৱেলি আমি যিমানখিনি পাৰোঁ কোভিড নীতি নিয়মখিনি মানি চলিবলৈ চেষ্টা কৰিছোঁ। সাংস্কৃতিক সন্ধিয়া হ'লে অলপমান মানুহৰ ভিৰটো মানে সীমিত সংখ্যক নহয়, বহুত মানুহ হৈ যায়, ইমানখিনি কণ্ট্ৰল কৰাটো অলপ অসম্ভৱ হয়। তো সেইকাৰণে আমি চৰকাৰী নিৰ্দেশনাখিনিৰ প্ৰতি সন্মান জনাই আমি সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠান ৰখা নাই। অকল ধৰ্মীয় অনুষ্ঠান হিচাপে নাগাৰা নাম আছে, সেইখিনি আমি একদম সীমিত সংখ্যক দৰ্শক থাকিব মাত্ৰ। যিহেতু যোৱা বছৰ সংক্ষেপে পূজা বা পালন কৰা হৈছে, এইবেলি ভক্তগণ আগমন কেনেকুৱা হ'ব? মানুহ এতিয়া শনিবাৰ ৰবিবাৰ আছে, মানুহ আহিব। মানুহ অহাটো আমি বাধা দিব নোৱাৰোঁ, কিন্তু তাৰ মাজত আমি মানুহখিনিকো আমি কিছুমান বস্তু কৰিছোঁ। যেনেকুৱা ধৰক মানুহ আহিলে আমি ইনফ্ৰাৰেড গান লৈ মেলি টেম্পাৰেচাৰ চেক কৰিম, যদিহে নৰ্মেল টেম্পাৰেচাৰ থাকে তেতিয়াহে ভিতৰত সোমাবৰ অনুমতি দিয়া হ'ব। কাৰোবাৰ জ্বৰ যেন ভাবিলে আমাৰ মেডিকেল অফিচাৰৰ লগত যোগাযোগ কৰিছোঁ, তেখেতসকলে তেখেতক পাৰ্মিশ্যন নিদিব। বা পূজাৰ ভিতৰত মাস্ক পিন্ধা, বা আমি মন্দিৰত কোনখিনি ঠাইলৈকে যাব পাৰি এটা হেৰি থাকিব, মানে বেৰিয়াৰ থাকিব যে ইয়ালৈকে যাব পাৰিব, তাৰ আগত যাব নোৱাৰে। ভোগৰ ব্যৱস্থা আছে? আমাৰ ভোগৰ ব্যৱস্থা নাই, আমি ভোগ নকৰোঁ। মানে ভোগ কৰি অলপ খাম খেলি হয়, মানে জেগা পাতিবলৈ অলপ বেছি লেতেৰা হয়। তো ভোগ আমাৰ অকল যিটো ভোগ হয় সেইটো অকল দেৱীৰ কাৰণেহে ভোগ হয়, মানুহৰ কাৰণে ভোগ নহয়। অকল দশমী দিনাখন, বাকীকেইদিন পূজাত নহয়, অকল দশমী দিনাখন দুপৰীয়া ভোগ হয় মানুহৰ কাৰণে, ৰাইজৰ কাৰণে। এইবেলি আপোনালোকৰ বাজেট কেনেকুৱা? বাজেট আমাৰ এনেই ধৰক নৰ্মেল সময়ত আমাৰ বাজেটটো 8 লাখৰ পৰা 10 লাখ থাকে। তো এতিয়া আমাৰ অলপ লাইটৰ খৰচটো আমি সীমিত অংশ কৰিছোঁ, কিন্তু বস্তু পাতিৰ দাম বাঢ়িছে। আমি একদম ৰমক জমককৈ পাতিলে কিছুমান মানুহ ধৰক অভাৱ অনাটনতো আছে বেয়া দেখি, তো আমি সীমিত সংখ্যক কৰিছোঁ। আমাৰ পোহৰৰ ব্যৱস্থা এতিয়া অকল আমি ফিল্ডখনৰ এইখিনিহে কৰিছোঁ, গোটেই আমাৰ 2 কিলোমিটাৰ দূৰলৈকে লাইটিঙৰ ব্যৱস্থা কৰা নাই। বা সাংস্কৃতিক সন্ধিয়াৰ বাজেটটো কমি গৈছে, তো বিভিন্ন ফালৰ পৰা বাজেট কমি এতিয়া ধৰক 5 লাখ টকা, 5 লাখ টকা মানে 50% বাজেট হৈছে আৰু, আগত কমাইছোঁ আমি। ঠিক আছে, এইবেলিও শ্ৰী শ্ৰী জগদ্ধাত্ৰী পূজা ইচ্ছা ডগৰীয়া সমিতিয়ে 5 দিনীয়া কাৰ্যসূচীৰে জগদ্ধাত্ৰী পূজা আমাৰ স্থায়ী ৰভাঘৰত পালন কৰিব লোৱা হৈছে। আৰু 5 দিনীয়া কাৰ্যসূচীত আমি প্ৰথম দিনাই অৰ্থাৎ বেলবৰণৰ দিনা, অধিবাসৰ দিনা আমি চিপাঝৰৰ পৰা নাম নাগাৰা নাম, ছোৱালী নাগাৰা নাম আমন্ত্ৰণ জনাইছোঁ। সপ্তমী দিনাও আমি বাক্সাৰ পৰা নাগাৰা নাম আমন্ত্ৰণ কৰিছোঁ। আৰু বিভিন্ন কাৰ্যসূচী ইয়াৰ লগতে থাকিব, 5 দিনীয়া কাৰ্যসূচীত সমূহ ৰাইজে সহায় সহযোগ কৰিব বুলি আমি আশা কৰিছোঁ। আৰু সকলো ৰাইজক আমি আহ্বান জনাওঁ, কোভিড বিধি মানি যাতে আমাৰ পূজাস্থলীলৈ আহে। আৰু ভক্তসকলক আমি কাটোৱাৰ আহ্বান জনাইছোঁ, তেখেতসকলে যাতে নিজৰ ছেফটিটো নিজে বজাই ৰাখে, আমাৰ নিজেও সুৰক্ষিত থাকক আৰু আমাকো সুৰক্ষিত ৰাখক। ধন্যবাদ।